লগত দুজনী হাতি জয়তৰা আৰু কাঞ্চন এদিন ৰাতি কটালো আদিবাসী মানুহৰ ঘৰত তেওঁলোকৰ নিস্বার্থ মৰম আৰু আদৰ দেখি বহুত ভাল লাগিল তেনেদৰে আমাৰ যাত্ৰা চলি থাকিল কাজিৰঙালৈ কোনোবা দিনা যদি চাহবাগানৰ মাজত কেম্প বনাই থাকিলো আন কোনোবা দিনা আকৌ দোকানৰ ভিতৰতে নিখা কটাই ৰাতিপুৱাই পাৰ হলো কলিয়া ভুমুৰা খেতু এদিন থাকিলো আকৌ জখলা বন্ধাৰ এটা আংগনবাড়ী কেন্দ্ৰত বাহিৰতে খানা বনাই খাই লৈ নিখাটো তাতে থাকি পিছদিনা পুৱাই আকৌ আৰম্ভ হল আমাৰ যাত্ৰা তেনেদৰে গৈ গৈ আমি কাজিৰঙা সোমালো আৰু হাইৱেৰ পৰাই দেখিলো বহুত কেইটা গড় লগতে দেখিলো ম আৰু হৰিণো কাজিৰঙাৰ মাজৰ সেই একাবেকা ৰাস্তাত এইবাৰ হাতি অলপ তেনেদৰে গৈ গৈ সাত দিনৰ যাত্ৰাৰ অন্তত অৱশেষত নিশা আমি উপস্থিত হলোগৈ কাজিৰঙাৰ ৱেষ্টাৰ্ণ ৰেঞ্জ বাগৰিত আচল মজা পিছদিনাহে আৰম্ভ হল বেলেগ হেৰুৱা হাতী এজনী বিচাৰি কাজিৰঙাৰ জংঘল চলাথ কৰিলোগৈ সেইদিনা হাতীজনী পিছে নাপালো কিন্তু পিছদিনা ৰাতিপুৱাই ডালিমি নামৰ হাতীজনীৰে কাজিৰঙাৰ ভিতৰত চাফাৰী কৰিলো পৃথিৱী বিখ্যাত এটা সৰ্গ থকা গড় ইমান ওচৰৰ পৰা দেখিবলৈ পাই বিৰাটেই ভাল লাগিল তাৰ পৰা আহি হাঁহৰ মাংস আৰু কোমোৰাৰে বন্ধুবোৰৰ লগত ভাত এসাঁজ খাই ৰাতি দুখ মনেৰে বিদায় ললো তৰাহাটৰ ওচৰৰ পৰা এনেদৰে সাত দিন খোজকাঢ়ি কাজিৰঙালৈ যোৱা আৰু তাত কৰা মজাবোৰ মোৰ সদায় মনত থাকে